ৰাজ্যৰ সকলো শিক্ষক কৰ্মচাৰীৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ শিক্ষা বিভাগৰ নতুন জাননী প্ৰকাশ। ৰাজ্যৰ সকলো শিক্ষক কৰ্মচাৰীয়ে 6 আৰু 7 জানুৱাৰীত অতিৰিক্ত নৈমিত্তিক ছুটী লাভ নকৰে। ইয়াৰ পৰিৱৰ্তে অহা 12 আৰু 13 জানুৱাৰীত লাভ কৰিব এই ছুটী। কিছু সময় পূৰ্বে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে এই কথা টুইটযোগে সদৰী কৰিছে। পিতৃ মাতৃৰ বন্দনাৰ উদ্দেশ্যে অসম চৰকাৰৰ কৰ্মচাৰীসকলে লাভ কৰা 6 আৰু 7 জানুৱাৰীৰ অতিৰিক্ত নৈমিত্তিক ছুটী বিদ্যালয়ৰ শিক্ষক আৰু আন কৰ্মচাৰীসকলে অহা 12 আৰু 13 জানুৱাৰী তাৰিখে লাভ কৰিব। তেওঁলোকে বিহুৰ বন্ধৰ লগত মিলাই এই ছুটী লাভ কৰিব। ধন্যবাদ।